Ok, বন্ধুসকল welcome to my channel education tiki assam aru বন্ধুসকল jehetu অসম জাতৰ result dile অসম জাতৰ omr sheet prashnakakot gutte hiri di dile chi answer sheet so etia ami opekkha koribo lagibo certificate khonaloi karon certificate khon takile apply koribo lagibo karon certificate number certificate apply koribo lagibo tat upload koribo lagibo aru certificate dia amar nijor nijor district elementary office bolot die Par commission of vision, etai. So that the one is a district or district elementary official divo certificate. Aru Zodi that needed an online divo. So it's a ketia divo. The two actristeric last date hoy. Actristeric last date, actor December. Actor December, Agote divo lagibo. Aru Bohute Kigorise. Age on online marksheet disil. Hey, Honor, I'm gonna upload Koridise. So, এতিয়া যেহেতু 31 তারিখ লগে টাইম আছে গটিকে প্রায় 26 তারিখ মান লকে কোনো যাতে এপ্লাই নকৰে কাৰণ যদি অৰিজিনেল যিখন সার্টিফিকেট আছে এখন যদি ডি ডি আই তেনে হলে এখন আপলোড কৰিব লাগা হ'ব আৰু পিছত নেক্সট টাইম প্ৰবলেম হৈ যাব পাৰে হে কাৰণে অকমান অপেক্ষা কৰক আৰু যদি অফলাইন নিদিয়ে তেনে হলে অনলাইন দিব এখন নোটিস কিবা নহয় কিবা নোটিস এখন আহি যাব গটিকে ভিডিওটো এখিনি আছিল যদি ভাল লাগে লাইক কমেন্ট শেয়ার কৰি দিব আৰু সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰি ৰাখিব তেতিয়া আপডেটৰ পাই থাকিব আৰু আজি এটা মই ভিডিও বনাম কাট অফ মার্কছৰ ওপৰত মানে মই কাট অফ মার্কছ বুলি কবলৈ গলে মই যেহেতু বহুতে এবাৰ পাস কৰিছে বহুতে বুলি কওঁতে কিছুমানে বহুতে ফেলিও কৰিছে এতিয়া কাট অফ মার্কছ কিমান যাব তাৰ এটা ভিডিও বনাম কাৰণ মই লাইভ যেতিয়া আহিম তেতিয়া সকলোৰে মার্কছবোৰ যাতে কমেন্ট কৰি জনায় এতিয়া গম পোৱা যাব কাৰণ যোৱাবাৰৰ যিখন ডি ডাব্লিউৰ লিষ্ট আছিল মেৰিট লিষ্ট আছিল সেই অনুসৰি কাট অফ মাৰ্কছটো এইবাৰো তেনেকুৱাই হ'ব অকণমান ডিফাৰেঞ্চ হ'ব সেইকাৰণে বাৰু ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ